Hello guys, মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো সকলো কুশলে আছে। বৰ্তমান মোৰো ভালেই। আজি 4 দিনৰ মূৰত অকনমান মুকলি কৰিছে। 4 দিন হ'ল বৰষুণ পেলাই আছে, ৰ'দ দেখাই নাই 4 দিনে। আজি ভাল লাগিছে বতৰটো অকনমান। আজি ভাত বনাবৰ মোৰ টাইম হ'লেই। ভাবিলো আজি ভাত নবনাও, বেলেগ এটা বস্তু বনাও, মানে নিমখীয়া ইডলি বনাম আৰু লগতে থাকিব ডাল ফ্ৰাই। আপোনালোককো দেখাও ভাবিলো। বলক তেতিয়া হলে দেৰি নকৰি বনাই লওঁ। এয়া ডাল ফ্ৰাই কাৰণে লৈছো। মেজাৰিং কাপে 1 কাপ বুটৰ দাইল, চাখোৱা কাপে দিলে ইয়াৰ 1.5 কাপ হ'ব আৰু মই এয়া মেজাৰিং কাপে 1 কাপ দিলো। আৰু এয়া মগু দাইল এয়া 1 কাপ হ'ব। চাখোৱা কাপেও এটো 1 কাপেই হয়। মই এয়া দি দিলো। এতিয়া মই এইখিনি ভালদৰে ধুই লওঁ। এয়া মই দাইলখিনি ভালদৰে ধুই ললো। এতিয়া এটা কুকাৰত ভৰাই লম। ইয়াতে মই এই গিলাসটোৱে 1.5 গিলাস পানী দিম। এয়া আধা দি দিলো। ইয়াতে দিম এতিয়া অকনমান নিমখ। এয়া অকনমান হালধিও দি দিলো। ক্ষমা কৰিব, মোৰ কেমেৰাটো অফ হৈ থাকিলে মই ভালদৰে দেখাব নোৱাৰিলো। মই অকনমান মিঠাতেল দি দিছিলো পানী দিয়াৰ পাছতে, আৰু অকনমান খোৱা চৌদা আঙুলিৰ টিপাত যিকণ আহে, এতিয়া হেয়া দিয়াৰ পাছত 6টা চিটি আহিবৰ কাৰণে ইয়া মই গেছত উঠাই দিলো। বাকি পিছত দেখাই আছো। আৰু এইফালে ইডলি বনামৰ কাৰণে এয়া মেজাৰিং কাপে 1 কাপ লৈছো পিঠাগুৰি, আৰু এফালেও 1 কাপ লৈছো কেঁচা পিঠাগুৰি। পোৱা চাউলৰ পিঠাগুৰি হ'লে হয়। মই মুঠতে এয়া 1.5 কাপ ললো। আৰু এয়া এটা নাৰিকল চুচি থৈছিলো, ইয়াও দি দিলো। নিমখ দি দিম। এয়া হৈ গ'ল। এতিয়া ভালদৰে মই মিহলাই লম। ইয়াতে এতিয়া অলপ অলপকৈ মই ঠাণ্ডা পানী দি যাম। মই যেহেতু ডাল ফ্ৰাই লগত খাম, সেইটো কাৰণে মই ঠাণ্ডা পানীয়ে দিছো। বাকি মিঠা খালে মানে গাখীৰ দিব লাগে। গাখীৰ দিলে সোৱাদটো বেছি ভাল হয়। মই এতিয়া ঠাণ্ডা পানীয়ে দিলো। খুব ভালদৰে সানিব লাগে যাতে বস্তুখিনি গোটা হৈ নাথাকে। এই মিশ্ৰণখিনি এনেকৈ সানি লোৱাৰ ওপৰতে খাবলৈ ভাল হয়। খুব সানিব লাগে। তো মই এইখিনি সনা হৈ গ'ল। এতিয়া মই আধা ঘণ্টাৰ বাবে ৰেষ্ট হ'ব দিম। এয়া এখন প্লেটেৰে মই এয়া ঢাকি দিলো আধা ঘণ্টাৰ বাবে। মোৰ দাইলখিনি বইল হৈ গ'ল। এতিয়া মই এয়া 4টা বিলাহী সৰু সৰুকৈ কাটি লৈছো, আৰু এই বিলাহীৰ মাজৰ গুটিখিনি মই এৰুৱাই ললো। আৰু 2টা শুকান জলকীয়া লৈছো, মাজতে এয়া সৰু কৰি লৈছো। আৰু এয়া লৈছো ৰেড চিলি, আৰু এটা পিয়াজ সৰু সৰুকৈ কাটি লৈছো, আৰু 1 চামুচ এয়া গৰম মছলা, আৰু 2টা তেজপাত লৈছো, আৰু এয়া নহৰু লৈছো। নহৰু মই সৰু সৰুকৈ কাটি লৈছো। এইফালে মই এখন কেৰাহীত এয়া তেল গৰম হ'বলৈ দিছো। তেলখিনি গৰম হ'লেই মই এতিয়া গেছৰ জুইটো কমাই ল'ম, যাতে মছলাবিলাক পুৰি নাযায়। এতিয়া ইয়াতে মই দি দিলো 2টা ইলাচি আৰু এয়া দালচেনি, আৰু লগতে দিলো তেজপাত, আৰু এয়া শুকান জলকীয়াও দি দিলো। এতিয়া অকনমান লৰাই ল'ম। মই নহৰুখিনি দি দিলো। লগতে মই পিয়াজখিনিও দি দিলো। এতিয়া পিয়াজ নহৰু কেঁচা গোন্ধ যোৱালৈকে মই ভাজি থাকিম। এয়া মোৰ পিয়াজখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া ইয়াতে মই এয়া বিলাহীখিনি দি দিলো। এয়া ৰেড চিলি দি দিলো 1 চামুচ, আৰু আধা চামুচ দি দিলো। এতিয়া ভালদৰে মিক্স কৰি ল'ম। মই নিমখ অকনমানহে দিম,
বইল কৰোঁতে মই দি লৈছিলোঁ যিহেতু এতিয়া ইয়াত অকণমান দি দিলোঁ এতিয়া বিলাহীখিনি গলি যোৱালৈকে মই ভালদৰে ভাজি থাকিম অকণমান ঢাকোন লগাই দিছোঁ বিলাহীখিনি গলিবৰ কাৰণে এতিয়া 2 মিনিটমান সিজাৰ পাছতে মই ঢাকোনখন উদঙাই অকণমান লৰাই দিছোঁ আৰু মোৰ বিলাহীখিনি গলিবলৈ লৈছে এয়া মোৰ প্ৰায় হ'লেই এতিয়া ইয়াতে মই দিম অকণমান গৰম মছলা এয়া চামুচৰ জোখত মই উলিয়াই লৈছিলোঁ আপোনালোকে মন পচন্দৰ মছলা দিব পাৰে মই দাইল ফ্ৰাইত মছলা বেছি দিলে খাই ভাল নাপাওঁ সেইটো কাৰণে অকল গৰম মছলা দিছোঁ আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব পাৰিব এতিয়া ভালদৰে লৰাই লৈছোঁ এয়া মোৰ বিলাহী হৈ গ'ল এতিয়া ইয়াতে মই দাইলখিনি দি দিম এতিয়া মই ভালদৰে মিক্স কৰি দিম এয়া মিক্স কৰা মোৰ হ'লেই ইয়াতে মই এতিয়া গৰম পানী দিম এয়া গেছৰ জুইটো বহাই লৈছোঁ আৰু লগতে মই এয়া গৰম পানী দি দিছোঁ জোলটো আপোনালোকে নিজৰ জোখত দিব পাৰিব মই এতিয়া মিক্স কৰি লওঁ মই আৰু অলপ গৰম পানী দি দিছোঁ এয়া মোৰ হৈ গ'ল এতিয়া এটা উতল অহালৈকে মই অকণমান ঢাকোন লগাই দিছোঁ এয়া মোৰ অলপ অলপ উতল আহিলেই ইয়াতে মই এতিয়া এয়া কাটি ৰখা ধনিয়া দি দিলোঁ এতিয়া অকণ ভালদৰে লৰাই দিলোঁ এতিয়া আৰু উতলাই থকাৰ প্ৰয়োজন নাই মই এয়া খাব পৰা হৈ গ'ল এতিয়া মই ঢাকনখন লগাই দিছোঁ আৰু গেছৰ জুইটো অফ কৰি দিলোঁ এফালে মোৰ দালিটো হ'লেই আৰু এফালে মই এয়া এইখিনি বেটাৰখিনি চাই লওঁ ইডলিৰ এয়া ধুনীয়াকৈ কোমল হৈ আছে আৰু ইয়াতে মই এতিয়া ইনো অকণমান দি দিছোঁ এয়া এতিয়া ভালদৰে মিক্স কৰি ল'ম এয়া মোৰ মিক্স কৰা হৈ গ'ল এতিয়া মই এয়া ৰিফাইন তেল লৈ লৈছোঁ ইয়াতে অলপ সানি ল'ম যাতে ইডলিবোৰ উলিয়াবলৈ সুবিধা হয় এয়া তেল সানি লোৱা হৈ গ'ল এতিয়া এয়া ইডলিৰ বেটাৰবোৰ দি যাম একেবাৰে ভৰ্তিকৈ দিব নালাগে হাফ হাফকৈ দিলেই হ'ব এনেও ইডলিটো ফুলি যাব হেতাখনেৰে সমান কৰি দিছোঁ যাতে ইডলিটো দেখিবলৈ ধুনীয়া হয় আৰু এয়া হৈ গ'ল মোৰ এতিয়া এয়া নটটো লগাই দিছোঁ হৈ গ'ল এতিয়া 3 মিনিটৰ কাৰণে এটা কুকাৰত ভৰাই দিম এইফালে এটা কুকাৰত এয়া পানী উতলাই আছে পানী 1 কাপমান জোখত দিছিলোঁ মই ওচৰলৈকে পানীখিনি থাকিলেই হয় তো পানীখিনি উতলি আছে মোৰ এতিয়া মই এডাল ভৰাই দিম ষ্টেণ্ডডাল এয়া হৈ গ'ল আৰু এয়া চিটিটো মই এৰুৱাই লৈছোঁ আৰু এয়া গেছকেটডালো এৰুৱাই লৈছোঁ এতিয়া কুকাৰৰ ঢাকনখন মাৰি দি 3 মিনিটৰ কাৰণে গেছত উঠাই থৈছোঁ মই 3 মিনিটৰ পাছত কুকাৰৰ মুখনিখন খুলি চেক কৰি লওঁ হৈছে নে নাই হোৱা চুৰিৰে ভৰাই চালেই গম পাম যদি কেঁচা বেটাৰ লাগি আহে তেতিয়াহ'লে অকণ বাকী আছে যদি একেবাৰে শুকান হৈ আহে এয়া মোৰ অকণমান বাকী আছে তো মই আৰু অকণমান সময় গেছৰ কুকাৰৰ মুখনিখন লগাই দিম 1 মিনিটমানৰ কাৰণে মিনিটৰ পাছত মই আকৌ চেক কৰোঁ এয়া কেঁচা বেটাৰ লাগি অহা নাই এতিয়া এয়া ধুনীয়াকৈ সিজিছে এতিয়া মই গেছৰ জুইটো অফ কৰি দিওঁ
হ'বৰ বাবে মই কুকাৰটোৰ পৰা উলিয়াই দিম ইডলিৰ ষ্টেণ্ডডাল। অলপ সময় ঠাণ্ডা হ'বৰ বাবে মই ৰাখি দিলোঁ। এয়া মোৰ ঠাণ্ডা হৈ গ'ল। এতিয়া মই এয়া নটটো খুলি ল'লোঁ আৰু এপাত চুৰিৰ সহায়ত এনেকৈ এৰুৱাই যাম। এয়া মোৰ গোটেইকেইটা এৰুৱাই হৈ গ'ল। এতিয়া খাবৰ বাবে ৰেডি কৰি লওঁ। এয়া মোৰ ডাল ফ্ৰাই আৰু কেঁচা পিঠাগুড়িৰ ইডলি খাব পৰা হৈ গ'ল। আৰু লগতে মই অকণমান পিঁয়াজ কাটি ল'লোঁ আৰু এটা কেঁচা জলকীয়া। আজি মোৰ ৰেচিপিটো যদি ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব। আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।